মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি ইকুইলিব্ৰিয়ামৰ সাম্যৰ আমি 6 নম্বৰ ভিডিঅ'টো লৈছোঁ আৰু ইয়াত এটা আমি কুৱেশ্যন লৈছোঁ। সেই কুৱেশ্যনটো তোমালোকৰ সেই কুৱেশ্যনটোত কি উলিয়াব দিছে আমি এতিয়া চাওঁ বোলা। তো এটা ৰিয়েকশ্যন দিয়া আছে হৈ গ'ল। এই ৰিয়েকশ্যনটো তোমালোকক এটা মই দিম, তোমালোকে কৰিবা, মই এটা কৰি দিওঁ। এই ৰিয়েকশ্যনটো দিয়া আছে, এই ৰিয়েকশ্যনটোত আমাক কি উলিয়াব দিছে, সাম্য ধ্ৰুৱক কে চিৰ মান উলিয়াব দিছে। এতিয়া তোমালোকে জানা সাম্য ধ্ৰুৱক কে চিৰ মান কেনেকৈ উলিয়াই আছে কোৱাচোন। কে চি সাম্য ধ্ৰুৱক কে চি ইকুৱেল টু কি হ'ব, ৰাইট চাইডে কি আছে চোৱা, ৰাইট চাইডে বিক্ৰিয়াজাত পদাৰ্থ কি আছে, এইচ আই। বিক্ৰিয়াজাত পদাৰ্থ কি আছে, এইচ আই। তাৰ আগত কি আছে, টু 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 ওপৰত লিখিব লাগে, ৰাইট চাইড ডিভাইডেড বাই লেফ্ট চাইড কৰিব লাগে। ৰাইট চাইডত মানে বিক্ৰিয়াজাত পদাৰ্থ ডিভাইডেড বাই বিক্ৰিয়া কৰিব লাগে। এতিয়া লেফ্ট চাইডে তোমালোকৰ এইচ টু হৈ গ'ল। এতিয়া লেফ্ট চাইডে কি আছে, লেফ্ট চাইডে আছে তোমালোকৰ কি, এইচ টু হৈ গ'ল। লেফ্ট চাইডে বিক্ৰিয়ক কি আছে, এইচ টু আৰু আই টু আছে। তো কনচেনট্ৰেশ্যন অফ এইচ টু, তাৰ আগত ওৱান আছে, তো ওৱানটো আৰু দিব নালাগে। নেক্সট তোমালোকৰ কনচেনট্ৰেশ্যন অফ কি আছে, আই টু, মানে বিক্ৰিয়াজাত পদাৰ্থবিলাকৰ কনচেনট্ৰেশ্যন ডিভাইডেড বাই বিক্ৰিয়ক, বিক্ৰিয়ক যেইটা আছে সেইকেইটাৰ কনচেনট্ৰেশ্যন কৰি দিলে তোমালোকে সাম্য ধ্ৰুৱক পাই যাবা। তাৰমানে ৰাইট চাইড ডিভাইডেড বাই লেফ্ট চাইড কৰিবা, কনচেনট্ৰেশ্যন চিনটো কিন্তু দিব নাপাৰিবা। আৰু যদি আগত কিবা কোএফিচিয়েণ্ট আছে সেইটো ওপৰত দিব লাগিব তোমালোকে। আৰু ওৱান থাকিলে একো দিব নালাগে, ইয়াৰ আগত কি আছে, ওৱান এটা আছে, ওৱানটো তুমি ইয়াৰ ওপৰত নিদিলে কথা নাই, কাৰণ একো নাই মানে কি থাকে, ওৱান থাকে। তো সেইটো তোমালোকে